সেকেন্ড টাইম আহিছো ফার্স্ট টাইম কেতিয়া আহিছো ফার্স্ট টাইম 8 ইয়ার্স হৈ গল 8 বছৰ আগতে আহিছিলো আৰু ঢাকা আজি চালো অলপ ফুৰি মেলি আমাৰ ইণ্ডিয়ান হাই কমিশ্যনৰ তাত ডিনাৰ আছিলে তাত গলো আৰু একলগ হৈ আহিছো গোটেই এমএলএখিনি এজ এ ফ্ৰেণ্ড সদায় আমাৰ পলিটিকেল ডিফাৰেন্স অপিনিয়ন থাকে কিন্তু আজি আৰু এনেকুৱা হ'ল কোনো ডিফাৰেন্স নাই সব একগুট হৈ একেলগত আছো আৰু বাংলাদেশৰ আত্মীয়তা আমাক মুগ্ধ কৰিছে আৰু কল ফালে য'তে গৈ আছো মানে আমাৰ ইয়াত এটা এক্সট্ৰা বস্তু আমি পাইছোঁ যে আমি আত্মীয়তা যিটো আমাৰ অসমৰ গাঁৱে বুয়ে যেনেকুৱা ঠিক তেনেকুৱা ইয়াতে কোৱা যায় অসমত সাধাৰণতে কোৱা যায় যে বাংলাদেশৰ বা বাংলাদেশী মূলৰ মানুহক লৈ পেলাই মহা বিতৰ্ক হয় অসম আন্দোলন সেইটোতো বেলেগ আৰু ইয়াত বেলেগ আমি সেইটো পৰিত্ৰাণ পোৱাৰ কিবা উপায় চাম এতিয়া আমি আহিছোঁ এজ এ ইণ্ডিয়ান বেলেগ এটা কাণ্ট্ৰিত আমি আমাৰ ইণ্ডিয়ান কালচাৰ ট্ৰেডিশ্যন আমাৰ যিটো সহনশীলতা আমাৰ যিটো ব্ৰড মাইণ্ডেড থিংকিং আমাৰ যিটো আমাৰ মেইন হ'ল কি আমাৰ ইউনিটিটোৱে হৈছে ডাইভাৰ্চিটিৰ মাজত আমাৰ ইউনিটি এই বস্তুটো পৃথিৱীৰ কত নাপ এই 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 কথাখিনি আমি এক্সচেঞ্জ কৰি আছোঁ আমাৰ বৈচিত্ৰৰ মাজত আমাৰ ঐক্য এই কথাখিনি ইয়াত যিখিনি পাই আছোঁ মানুহ তেওঁলোকৰ লগত শ্বেয়াৰ কৰি আছোঁ কথা পাতি আছোঁ ভাল লাগি আছে আৰু দুদিন আছে কাইলৈ প্ৰগ্ৰাম আছে অহাদিনো গুৰুৰ প্ৰগ্ৰাম আছে 22 তাৰিখলৈকে আমাৰ ডেট প্ৰগ্ৰাম আছে থেংক ইউ আগ্ৰামা মহিলাই পলিটিক্সটো কওক।